অসমীয়াৰ প্ৰাণৰ প্ৰাণৰ ৰঙালী বিহু। চিকাগোত প্ৰবাসী অসমীয়াসকলে উদযাপন কৰিলে বিহু। ৰঙালীৰ আনন্দত আত্মহাৰা চিকাগোৰ প্ৰবাসী অসমীয়াসকল। কান্ধত ঢোল তাল পেপালো জুৰিলে বিহু। ঢোলৰ চেওঁত চেওঁ মিলাই নাচনীয়ে ভাঙিলে ককাল। পাণ তামোল শৰাই সঁফুৰাৰে পৰম্পৰাগত বিহু উদযাপন কৰিলে চিকাগোৰ প্ৰবাসী অসমীয়াসকলে। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ গীতেও প্ৰাণ পাই উঠিল চিকাগোৰ প্ৰবাসী অসমীয়াসকলৰ কণ্ঠত। এইদৰেই সাত সাগৰ তেৰ নদীৰ সিপাৰত থাকিও অসমীয়াই উদযাপন কৰিছে বহাগ। এই সময়ত 78 মানৰ পৰা আমি 75 আহিছিলোঁ একচুৱেলি। ইয়াত ছঘৰমান আমাৰ ফেমিলি আছিল। এতিয়া 78 ভূপেন্দ্ৰ আহিছিল ইয়ালৈ। দিবাকৰৰ গাড়ীতে একচুৱেলি আমি তেখেতক গৈ চিকাগো ফুৰালোঁ। ফুৰাই আমাৰ এপাৰ্টমেণ্টলৈও আহিলে কল্যাণ ডেকা। তেওঁলোকৰ তাত ভূপেন্দ্ৰকে ভাত আনি নিজেও ৰন্ধা বঢ়া কৰি আমি খালোঁ। তাৰপৰা ডেট্ৰইটত আমি সকলোৱে গৈ তাত প্ৰথমে এখন বিহু পাতিছিলোঁ। বিহু নহ'লেও ঠিক অনুষ্ঠান এটা পাতিছিলোঁ, সময়টো ঠিক মনত নাই। তাৰপৰা 1980 ফৰ্মেলি আমি চিকাগোত প্ৰথম বিহু পাতিছিলোঁ। তাত এওঁলোক সব একেলগে আমি আছিলোঁ। বিদেশত থাকিলেও প্ৰতিজন অসমীয়াৰে যে শিৰে শিৰে প্ৰবাহিত হৈ আছে চেনেহী বহাগ, এয়া তাৰেই প্ৰমাণ। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।